বিষয় যে যিজন মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ আগত বানপানীমুক্ত অসম গঢ়িম বুলি কৈছিল, বানপানীমুক্ত গুৱাহাটী গঢ়িম বুলি কৈছিল, সেইগৰাকী মুখ্যমন্ত্ৰীয়ে কালি সংবাদ মাধ্যমত কৈছে যে বৰষুণ কমিবৰ কাৰণে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছে। নিৰ্বাচনৰ আগতেই ক'ব লাগিছিলে যে মোক অসমৰ ৰাইজে মুখ্যমন্ত্ৰী পাতক, মই মুখ্যমন্ত্ৰী হ'লে ঈশ্বৰক প্ৰাৰ্থনা কৰিম যাতে বানপানী কমটি হয়। ইলেকশ্যনৰ আগত ক'ব বানপানীমুক্ত আৰু ইলেকশ্যনৰ পিছত ক'ব মুখ্যমন্ত্ৰী শপত গ্ৰহণ কৰি ক'ব যে বৰষুণ কমিবৰ কাৰণে প্ৰকৃতিৰ ওচৰত প্ৰাৰ্থনা জনাইছে। এতিয়া প্ৰকৃতিৰ ওপৰত প্ৰাৰ্থনা জনাইতো ৰাইজ থাকিব পাৰে, ৰাইজেতো এতিয়া তেনেকৈ আছে, কিন্তু মুখ্যমন্ত্ৰীয়ে যি কথা ঘোষণা কৰিছে আজি তাৰ দুগুণ প্ৰকোপত বৰষুণ আগতেও হৈছিল, প্ৰাকৃতিক দুৰ্যোগ আগতেও হৈছিলে, কিন্তু ইমান গুৱাহাটীৰ বিভৎস ৰূপ, ইমান এই ধৰণৰ এটা পৰিস্থিতি আগতে কেতিয়াও হোৱা নাছিলে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে দায়সৰা মন্তব্য দিছে আৰু তেখেতৰ চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী বৰ্তমান বিধায়ক সিদ্ধাৰ্থ বৰতাচাৰ্যী ডাঙৰীয়াই আমি বাৰম্বাৰ কৈ আছিলোঁ, কিন্তু আজি সিদ্ধাৰ্থ বৰতাচাৰ্যী ডাঙৰীয়াই কৈছে যে এই ছুপাৰ চাকাৰ বিৰোধৰ মাত্ৰ দুৰ্নীতিৰ আহিলা, 30 কোটি টকা খৰচ কৰি তাত কিমান কমিশ্যন ল'ব পাৰে, তাৰ কাৰণে যিটো মন্ত্ৰীগৰাকীক মুখ্যমন্ত্ৰীয়ে ছিগনেল গো হেড দিছে, এইটো সম্পৰ্কত আমি সামান্য ৰাজ্যপালৰ পৰা এটা ইণ্ডিপেণ্ডেণ্ট এনকুৱাৰী যে কি কাৰণে গুৱাহাটীত পৰিৱৰ্তিত পৰিস্থিতিত বান কমাৰ বিপৰীতে বান কি কাৰণে বৃদ্ধি হৈছে আৰু কি কাৰণে ইমান হাজাৰ হাজাৰ শ কোটি টকা খৰচ কৰাৰ পাছতো এই ধৰণৰ তাৰ কাৰণে কোন দোষী, এটা ইণ্ডিপেণ্ডেণ্ট এনকুৱাৰী আমি ৰাজ্যপালৰ মহোদয়ৰ জৰিয়তে আমি হোৱাটো বিচাৰিছোঁ। আৰু আমি তেখেতৰ সৈতে কথা পাতি ভাল লাগিলে, আমি আশা কৰিছোঁ যে তেখেতে আমাৰ দুয়োটা বিষয়ত ব্যৱস্থা গ্ৰহণ কৰিব। লগতে এটা কথা কালি মুখ্যমন্ত্ৰীয়ে কৈছে আপোনালোকক গালি পাৰিব বুলি হাক দিছে, যে বৰষুণৰ কাৰণে চৰকাৰক গালি পাৰিব বুলি হাক দিছে, প্ৰাৰ্থনা কৰিবলৈহে কৈছে। মই এটা একেবাৰে বেলেগ এটা কথা কওঁ, আমাৰ সভাপতি ডাঙৰীয়াই কথা ক'লে, যোৱাকালি আমি প্ৰদেশ কংগ্ৰেছৰ পৰা গুৱাহাটীৰ কিছু ঠাইত বানপানী খচুকি আমাৰ মানুহক খবৰ ল'ব গৈছিলোঁ আৰু তাৰ পৰাই বিনম্ৰতাৰে আমি চৰকাৰক কৈছিলোঁ যে চৰকাৰ অকণমান আহক, আপোনালোকক এইকেইদিন দেখা নাই, সেইকেইদিন আপোনালোকে এ চি ৰুমৰ ভিতৰত উপায়ুক্তসকলক মাতি নি মিটিং কৰি আছে, আপোনালোকৰ ক'ত আছে সেই কথাটো ৰাইজে বিচাৰিছে, আমাৰ দায়িত্ব অপজিশ্যন পাৰ্টি হিচাপে আপোনালোকৰ দৃষ্টিগোচৰ কৰা, আপোনালোকে ইয়ালৈ আহক।